নমস্কাৰ বন্ধু বান্ধৱীসকল মই আকিব আহমেদ আপোনালোক সকলোকে পুনৰ মোৰ ইউটিউব চেনেল একে ডিছকাশ্যনলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত মই 25 জুলাই পৰা 2 আগষ্টৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে আলোচনা কৰিম গতিকে দেৰি নকৰি প্ৰথমটো কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকক লৈ আহিছোঁ LIC Services IDBI Bank launch Rupee credit cards Lumini and Eclate মানে LIC পলিচি হোল্ডাৰ সকলৰ কাৰণে লুমিনি আৰু ইক্লেট হিচাপে দুটা ভেৰিয়েণ্টত ক্ৰেডিট কাৰ্ড আমাৰ লঞ্চ কৰিছে এই ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আমাৰ কি বুলি কয় আমি যিবিলাক পলিচি হোল্ডাৰ আছোঁ সেইসকলে যথেষ্ট সুবিধা লাভ কৰিব পাৰিম কাৰেণ্ট এফেয়াৰ্ছ নভেলিষ্ট কুণাল বাসুছ ইন এন আইডিয়েল ৱৰ্ল্ড তেওঁৰ এখন নভেল আহিবলৈ আছে ইন এন আইডিয়েল ৱৰ্ল্ড টু কাম আউট ইন 2022 সেইখন 2022ত প্ৰকাশ পাব নভেলিষ্ট কুণাল বাসুছ ইন এন আইডিয়েল ৱৰ্ল্ড 2022 চনত প্ৰকাশ পাব থাৰ্ডটো GST কালেকশ্যন টাস্ট 1.16 লাখ কৰোৰ ইন জুলাই 2021 গতিকে চৰকাৰে আমাৰ পৰা 1.16 লাখ কৰোৰ জুলাই মাহত GST হিচাপে কালেকশ্যন কৰিছে GSTৰ ফুল ফৰ্মটো হৈছে গুডছ এণ্ড ছাৰ্ভিচ টেক্স অ'কে ফ'ৰ্থটো PM মোডী টু লঞ্চ ই-ৰূপে ডিজিটেল পে'মেণ্ট চলিউশ্যন আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই ছিষ্টেমটো আনিছে এই ছিষ্টেমটোৰ জৰিয়তে কেছলেছ আৰু কণ্টেক্টলেছ মানে আমি ডিজিটেল প্লেটফৰ্মতে আমি বিভিন্ন ধৰণৰ লেনদেনবিলাক আমি কৰিব পাৰিম বা গ্ৰাহকসকলে বিভিন্ন ধৰণৰ সুবিধাবিলাক ল'ব পাৰিব মুছলিমছ ওমেন্স ৰাইট ডে 1 আগষ্ট 2020 চনৰ পৰা 1 আগষ্ট তাৰিখটো মুছলিমছ ওমেন্স ৰাইট ডে হিচাপে পালন কৰা হয় এই ডেটো বিশেষকৈ পালন কৰা হয় এখন ল এগেইনষ্ট কৰিবৰ কাৰণে লখনৰ নাম হৈছে ল এগেইনষ্ট ট্ৰিপল তালাক মানে ট্ৰিপল তালাকখন এগেইনষ্ট কৰিবৰ কাৰণে মুছলিম ওমেন্স ৰাইট ডে হিচাপে 1 আগষ্ট মানে কি বুলি কয় পালন কৰা হয় এই ডেটো ঠিক আছে গতিকে 2020 চনৰ পৰা এইটো পালন কৰা হৈছে শ্ৰীলংকা বলিং অলৰাউণ্ডাৰ ইছৰু উদানা ৰিটায়াৰ্ছ ফ্ৰম ইণ্টাৰনেশ্যনেল ক্ৰিকেট এজন ভাল বলাৰ আছিলে শ্ৰীলংকাৰ বহুত মানে ভেৰাইটিজ বল কৰে তেওঁ কি কৰিছে ইণ্টাৰনেশ্যনেল ক্ৰিকেটৰ পৰা বিদায় লৈছে PV সিন্ধু উইন্স ব্ৰঞ্জ ইন ওমেন্স বেডমিণ্টন এট টকিঅ' অলিম্পিকত PV সিন্ধুৱে কি কৰিছে ব্ৰঞ্জ পাইছে আমি জনাটো দৰকাৰ যে PV সিন্ধু আমাৰ বেডমিণ্টন প্লেয়াৰ তেওঁ ৰিঅ' অলিম্পিকতো চিলভাৰ মেডেলিষ্ট আছিল গতিকে এবাৰো আমাৰ মেডেল তেওঁ পাবলৈ সক্ষম হৈছে ব্ৰঞ্জ মেডেল হিচাপে তেওঁ পাইছে তাৰ পাছৰ কাৰেণ্ট এফেয়াৰ্ছটো হৈছে আশা ভোছলে টু গেট প্ৰেষ্টিজিয়াছ মহাৰাষ্ট্ৰ ভূষণ এৱাৰ্ড গতিকে এবাৰ 2021ৰ মহাৰাষ্ট্ৰ ভূষণ এৱাৰ্ড পাইছে আশা ভোছলে আমি জানোৱে বহুত ভাল গায়িকা নহয় জানো আমাৰ দেশৰ গৌৰৱ তাৰ পাছৰটো গ্ৰাফিক আৰ্টিষ্ট আনন্দ ৰাধাকৃষ্ণন উইন্স প্ৰেষ্টিজিয়াছ ইষ্টাৰ এৱাৰ্ড গ্ৰাফিক্স ডিজাইনৰ বিষয়ে আমি জানোৱে সকলোৱে এবাৰ কোনে পাইছে আনন্দ ৰাধাকৃষ্ণনে পাইছে ফিলিপাইনছ বিকাম ফাৰ্ষ্ট কাণ্ট্ৰি টু এপ্ৰুভ গল্ডেন ৰাইচ ফৰ প্লেণ্টিং মানে খেতিৰ বাবে প্ৰথম মানে পাৰ্মিশ্যন দিয়া কাণ্ট্ৰিখন গল্ডেন ৰাইচক পাৰ্মিশ্যন দিয়া কাণ্ট্ৰিখন হৈছে ফিলিপাইনছ এতিয়া আমি গল্ডেন ৰাইচনো কি সঁচাকৈ সোণৰ নেকি সেইটো আমাৰ বহুতৰ মনত প্ৰশ্ন আহিব পাৰে গল্ডেন ৰাইচ নামটো ৰখা হৈছে ইট ইজ নেম গল্ডেন ৰাইচ ডিউ টু ইটছ ব্ৰাইট য়েল্ল' কালাৰ মানে উজ্জ্বল হালধীয়া কালাৰ হোৱাৰ কাৰণে তাক গল্ডেন ৰাইচ বুলি ৰখা হৈছে আৰু এই গল্ডেন ৰাইচটো ইমানেই বেছি ইম্পৰ্টেণ্ট যে একাপ যদি আমি খাওঁ তাৰ পৰা ভিটামিন 40% ভিটামিন আমি এ পাব পাৰোঁ আমি ভিটামিন এৰ উপযুক্ত বিষয়ে জানোৱেই যে আমাৰ নাইট ব্লাইণ্ডনেছ অৰ্থাৎ কুকুৰী কণা বা বিভিন্ন ধৰণৰ আমাৰ অভাৱজনিত ৰোগবিলাক নহয় ভিটামিন এ যদি আমাৰ উপযুক্ত পৰিমাণে বিশেষকৈ আমাৰ চিলড্ৰেনখিনিৰ কাৰণে এই গল্ডেন ৰাইচটো বহুত বেছি প্ৰয়োজনীয় It is also the first genetically modified rice approved for commercial propagation in South and Southeast Asia. মানে South আৰু Southeast Asiaত প্ৰথম মানে কমাৰ্চিয়েল মানে লেভেলত প্ৰথম মডিফাইড কৰা ৰাইচটোৱে হৈছে আমাৰ গল্ডেন ৰাইচ অ'কে আমাৰ ইণ্ডিয়াটো আহি পাবহি নিশ্চয় গতিকে আমাৰ এই কি বুলি কয় বহুতো চাইণ্টিফিক মানে কি বুলি কয় ইম্পৰ্টেঞ্চ আছে golden rice আমি পিকচাৰখন ধুনীয়াকৈ দেখিবলৈ পাইছোঁ golden rice because of bright yellow color
অ'কে তাৰপিছত মই ইম্পৰ্টেণ্ট টেকৱেজ লৈ আহিছোঁ আপোনালোকৰ কেইটামান ফিলিপাইনৰ প্ৰেছিডেণ্ট ৰড্ৰিগো ডুটাৰ্টি তাৰপিছত ফিলিপাইনছৰ কেপিটেল মেনিলা ফিলিপাইনছৰ কাৰেঞ্চি ফিলিপাইন পেছো এইটো আমি সকলোৱে জনাটো দৰকাৰ তাৰপাছত আমাৰ কাৰণে দুখ খবৰে ক'ব লাগিব আমাৰ পৃথিৱীৰ কাৰণে পৃথিৱীৰ আমাৰ যিমানখিনি আমি ৱৰ্ল্ডৰ কাৰণে মুঠতে দুখ খবৰ এটা কিয় আমি কৰোণা ভাইৰাছত ইমান কষ্ট কৰিব লগা হৈছে আকৌ এটা আমাৰ কি আহিছে ন'ৰ' ভাইৰাছ বুলি এটা নতুন ভাইৰাছ আহিছে গতিকে এইটো প্ৰথমতে ক'ত আমাৰ পোৱা গৈছে দ্য ইউনাইটেড কিংডম ইজ নাও ৰিপৰ্টিং অন আউটব্ৰেক অফ ন'ৰ' ভাইৰাছ পাব্লিক হেল্থ ইংলেণ্ড recently issued a warning regarding norovirus. England had reached 154 cases of norovirus in the country. গতিকে আকৌ কৰোণা ভাইৰাছত নৰা কি বুলি কয় ভাইৰাছ আহিছে নৰ'ভাইৰাছ অ'কে গতিকে এই নৰ'ভাইৰাছৰ চিমটমছ কিনো ভমিটিং হ'ব মানে বমি হ'ব ডায়েৰিয়া হ'ব ষ্টমাক পেইন পেট বিষ হ'ব এইবিলাক মানে ইয়াৰ কি বুলি ক'ব চিমটমছ গতিকে আমি চবেই প্ৰে কৰোঁ যাতে আমাৰ এই ভাইৰাছটো আমাৰ ইণ্ডিয়াত প্ৰৱেশ নকৰক ইম্পৰ্টেণ্ট টেকৱেজ ফৰ অল কম্পিটিটিভ এক্সাম এইটো আমাৰ জনাটো দৰকাৰ প্ৰাইম মিনিষ্টাৰ অফ ইউনাইটেড কিংডম বৰিছ জনছন কেপিটেল অফ দ্য ইউনাইটেড কিংডম লণ্ডন আমি সকলোৱে জনাটো দৰকাৰ এতিয়া মই এটা পইণ্টত কাৰেণ্ট এফেয়াৰ্ছসমূহ লৈ আহিছোঁ 25 জুলাইৰ প্ৰথম মই কাৰেণ্ট এফেয়াৰ্ছখিনি ক'ব বিচাৰিছোঁ Who has been appointed as the Indian High Commissioner to Tanzania? Binoy Srikant Pradhan. Which African country has recently withdrawn its name for the Tokyo Olympic? Guinea. Guinea কি কৰিছে নিজৰ নামটো উঠাই লৈছে Which country has become the first to approve commercial production of golden ash? মই all about কৈছোঁ Philippines. Recently, which state has introduced NCC as an optional subject in undergraduate course. Meghalaya to ami jonatu dorkar NCC optional subject hisabe undergraduate course rakhise Meghalaya. Who has been named AIFF Footballer of the Year recently? Sandesh Jingan. Where will the G20 Environment Ministers meeting be held recently? Italy. Who has been elected as the chairman of Conduct Commission of the International Olympic Committee recently? Ban Ki-moon. Recently, which Indian shooter has set a world record in the ongoing Para Sports Cup in Peru? Rovina Francis. Who has recently become the youngest astronaut to go into space? Oliver Demon. Which medal has Mirabai Sanu won in weightlifting recently? Silver. Amar dekhor gorob মীৰাবাই চানুৱে এবাৰ কি কৈছে টকিঅ' অলিম্পিকত ৱেইটলিফটিঙত চিলভাৰ মেডেল পাবলৈ সক্ষম হৈছে আমি সকলোৱে জানো এইটো এতিয়া 27 জুলাইৰ মই কাৰেণ্ট এফেয়াৰ্ছখিনি বিষয়ে ক'ব লৈছোঁ ৰিচেণ্টলি হুইচ ষ্টেট হেজ গিভেন এজ ৰিলেক্সেশ্যন টু ট্ৰেন্সজেণ্ডাৰ ষ্টুডেণ্ট ইন ইউনিভাৰ্চিটিজ কেৰেলা ট্ৰেন্সজেণ্ডাৰ বিষয়ে আমি জানোৱেই Recently, a new branch of which bank has been inaugurated in Rashtrapati Bhavan. Rashtrapati Bhavanot kuntu bankor eta branch khula hoise SBI bankor. How much prize money will the IOA give to the cause of the gold medalist athlete at the Tokyo Olympic? 12.5 lakh. Which country is developing a social media platform named Jagajog recently? Bangladeshot amar a recent ki boli koy platform to khulise. Which state government has recently announced to increase dearness allowance from 7% to 28%? Haryana. Recently, who has been awarded the Alexander Dalrymple Award by UK? Vice Admiral Vinay Dalrymple Award by UK. They recently with which country in India will organize the Indra 2021 military exercise? Russia. Recently, which state government has declared disaster management as a compulsory subject? Eto monot rakharu dorkar Orissa. Disaster management to compulsory subject hisabe rakhise. Recently, which state government has made Mirabai Sanu as ASP? Manipuror hoy hone na Manipurot ki korise tao ASP hisabe Mirabai Sanuk মানে নিযুক্ত কৰিছে Who has inaugurated ISBT in Shillong? Amit Shah. গতিকে শ্বিলঙৰ ISBT টো কোনে ওপেনিং কৰিছে অমিত শাহে ওপেনিং কৰিছে গৃহমন্ত্ৰী এতিয়া 28 জুলাই কাৰেণ্ট এফেয়াৰ্ছখিনি মই আলোচনা কৰিব লৈছোঁ আপোনালোকৰ লগত হুইচ Space agency will send rocket to Jupiter recently? NASA. Who has been appointed the Vice President of Abu Dhabi Chamber of Commerce and Industry? Yusuf Ali. Who has been awarded the Differently Able Sportsman of the Year 2000
19 recently. Pramod Bhagat. Which country has recently joined the International Solar Alliance? Sweden. এইটো জনাটো আমাৰ দৰকাৰ ইণ্টাৰনেশ্যনেল খবৰ ৰিচেণ্টলি হুইচ ষ্টেটছ কাকাটিয়া ৰুদ্ৰেশ্বৰ টেম্পল has been included in the 39th UNESCO World Heritage List of India, Telangana. এইটো মনত ৰখাটো আমাৰ যথেষ্ট দৰকাৰ আমাৰ এইটো এটা গৌৰৱৰ খবৰ Recently, who has written the book titled An Ordinary Life Portrait of an India Generation, Ashok Lavasa. Who will the first space tourist of India to travel to space, Santosh George. Recently, the police of which state has formed a special 40 squad for the protection of girls, women, Madhya Pradesh. আমি এইটো যথেষ্ট আমাৰ মানে কি বুলি কয় আমাৰ কাৰণে লজ্জাজনক বিষয় যে আমাৰ দেশত গাৰ্লছ সমূহ প্ৰটেক্টেড নহয় গতিকে মধ্য প্ৰদেশে প্ৰটেক্ট কৰিবৰ কাৰণে এটা 40 স্কোৱাড হিচাপে মানে এটা কি খুলিছে কি কয় স্কোৱাড খুলিছে মানে তাত 40 জন মানুহ থাকিব গতিকে আমাৰ কাৰণে এইটো লজ্জাজনক বিষয় যে আমাৰ দেশৰ গাৰ্লছক আমি নিজে প্ৰটেক্ট কৰিব পৰা নাই তাৰ কাৰণে আমাৰ আকৌ কি স্পেশাল ফোৰ্স এটা স্পেশাল স্কোৱাড খুলিব লগা হৈছে গতিকে আশা কৰোঁ যাতে আমাৰ দেশৰ সকলোৱে কি বুলি কয় ছোৱালীসমূহক সন্মান কৰে গতিকে আমি আগৰলৈ আগবাঢ়িছোঁ ৰিসেন্টলি হু হেজ বিকাম দ্য নিউ ডিজি অফ দ্য Bureau of Civil Aviation Security, Nasir Kamal, who has recently become the youngest player to debut in T20 cricket. Prithvi Shaw, আমি সকলোৱে ভাল পাম Prithvi Shaw তেওঁ কি বুলি কৈছে কেইদিনমানৰ আগতে ডেবিউ কৰিছে T20 ক্ৰিকেটত তেওঁৰ বয়স বহুত কম আমাতকৈ সৰু এতিয়া মই 29 জুলাই কাৰেণ্ট এফেয়াৰ্ছখিনিৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ Nisha Momiji, who recently won the youngest gold in the Tokyo Olympic, belongs to which country? Japan. Japanor teo sobotke kom ejor hoy je gold লাভ কৰিছে Which country will activate the world first clean nuclear reactor? China. China আমাৰ কি বুলি কয় এনেকুৱা কামবিলাক কৰিয়ে থাকে নহয় জানো এবাৰ কি কৰিছে world first clean nuclear reactor. Recently, which CRPF has celebrated its Rising Day 83rd, who has recently launched the Harit Zohra Afforestation campaign, Amit Shah, which state government has recently launched MyGov Mary Sarkar portal, Uttar Pradesh, which ship of the Indian Navy has participated in the recently held exercise Cutlass Express 2021 Talwar, Hepatitis Day, July 28, which city of India has included in the UNESCO World Heritage List recently? Dholavira. According to the recently released WTO report, what is the rank of India in the global agriculture exports in 2029? It is on Dorkar 9th. Which education technology sector company has recently acquired Singapore-based Great Learning for 600 million? Byju's আমি জানুৱে হয় নহয় বাৰু তাত বিভিন্ন ধৰণৰ কি বুলি কয় ক্লাছসমূহ কৰা হয় লাগিলে APSC হওক UPSC হওক বা বিভিন্ন ধৰণৰ জিএ ক্লাছ নহওক হয় নহয় গতিকে ইনকাম কৰিছে 600 মিলিয়ন এতিয়া মই আপোনালোকলৈ 30 জুলাইৰ কাৰেণ্ট এফেয়াৰ্ছসমূহ লৈ আহিছোঁ হুইচ ষ্টেট গভৰ্ণমেণ্ট হেজ ৰিচেণ্টলি লঞ্চ Devarendra Yojana, Madhya Pradesh. Recently, how much budget has been set by the government of India to create a national research foundation? 50 crore. Recently, how many medals have been won in India in the World Cadet Wrestling Championship 2021? 13. Recently, IMF has estimated India's GDP growth rate for the financial year 2022. How much? 9.5%. Where will the India-Russia joint military exercise Indra 2021 be held recently? Volgograd. Who has become the new Chief Minister of Karnataka recently? Basavaraj Bommai. Which city has become the first city in India to provide quality drinking water recently? Puri. Recently, Nigeria will launch its own cryptocurrency by which name? E-Naira. Who has hosted the Central and South Asia Conference 2021 recently? Uzbekistan. Recently, in which state the first sports university will be established? Bihar. Amar kane eto eta bhal khobor. The Biharot prothom first sports university khulise. Here 2 number 2. Recently, how much budget have been set by the government of India to create a national research foundation? মই 50 crore গৈছিলো actually এটো 50,000 crore দেই গতিকে আজি এই ভিডিওটোৰ জৰিয়তে মই
এই কাৰেণ্ট এফেয়াৰ্ছসমূহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। গতিকে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিল লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব।